नमस्कार बंधु बान्धवी सक आमार यूट्यूब चेनेल खन हय बंधु बान्धवी सकल आमार यूट्यूब चेनेलर पर प्रत्यक्ष करि आसे आपनालोके लोकल कुकुरार पोआली मय लोकल कुकुरार पोआली बिक्री करू आरु लगते हाहर पोआलीओ बिक्री करू आपनालोकर जदि लोकल कुकुरार पोआली आरु हाहर पोआली लागे तेनहले मोर लगत जोगाजोग करिबो पारे मय आपनालोकक लोकल कुकुरा आरु हार पोआली सप्लाई दिबो पारिम হয় বন্ধু বান্ধবী সকল চক মোৰ ঘৰখন বঙাইগাঁও ডিষ্ট্ৰিক্ট অভয়পুৰী এৰিয়াত আছে আপোনালোকে যৰ পৰাই অৰ্ডাৰ কৰিব আমি তৰ তাতে আমি অৰ্ডাৰ ডেলিভাৰী কৰি দি আহিম হয় বন্ধু বান্ধবী সকল চক এখিনি অৰিজিনেল লোকেল কুকুৰাৰ পোৱালি সম্পূৰ্ণভাৱে সুস্থ হৈ আছে আপোনালোকে এনেকুৱা পোৱালি ভাল পোৱালি লৈ পেলাই ফাৰ্ম কৰক আৰু লাহে লাহে আগুৱাই যাওক চক এইখিনি পোৱালি আমি কেৰেটত উঠাই আছোঁ অৰ্ডাৰ হৈছে অলৰেডি আপোনালোকে প্ৰত্যক্ষ কৰি আছে মোৰ ইউটিউব চেনেলৰ পৰা হয় চাওক আমি লোকেল কুকুৰা প্ৰডাকশ্যন কৰোঁ আৰু বিক্ৰী কৰোঁ কোনোবাৰ যদি লোকেল কুকুৰাৰ পোৱালি লাগে তেনেহ'লে ল'ব পাৰিব এতিয়া সুন্দৰ এটা পৰিৱেশ গৰমকাল আহিয়ে গ'ল এতিয়া আপোনালোকে লোকেল কুকুৰা পুহিব পাৰে কোনো ধৰণৰ এতিয়া বেমাৰ আজাৰ নাই অতি সুন্দৰভাৱে পোহপাল কৰিব পাৰিব আপোনালোকে চাওক আমি এতিয়া লাহে লাহে কেৰেটত সোমাই দিছোঁ পোৱালিখিনি এতিয়া আমি লৈ যাম এইখন মাল যাব কোকৰাঝাৰ আমি শালমাৰা দেওহাটীলৈকে যাম আৰু দাদাজনী আগুৱাই আহিব শালমাৰা দেওহাটীলৈকে তাৰে পৰা মালখিনি ৰিচিভ কৰি লৈ যাব চাওক বন্ধু বান্ধৱীসকল আমি সম্পূৰ্ণভাৱে যিসকল পোৱালি ভাল কোৱালিটি পোৱালি আমি সেইকেইটা পোৱালি আমি বিক্ৰী কৰোঁ দুৰ্বল পোৱালি আমি নিদিওঁ চক বন্ধু বান্ধৱীসকল যিকেইটা পোৱালি আমি দি আছোঁ আমি ভাল ভাল চাই আমি বাছি বাছি পোৱালিখিনি আমি দি আছোঁ যাতে ফাৰ্ম কৰি পেলাই কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় হয় বন্ধু বান্ধৱীসকল আপোনালোকক মই মেচিনখন দেখাই আছোঁ এইটো হ'ল আমাৰ কণ্ট্ৰলাৰ হয় বন্ধু বান্ধৱীসকল ধন্যবাদ।